My dear students, today I am going to read the second lesson of your English textbook, which is a poem. The name of the poem is My Native Land. I would also try to provide its Assamese explanation. মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ পাঠ্যপুথিৰ দ্বিতীয়টো অধ্যায় দ্বিতীয়টো পাঠ মাই নেটিভ লেণ্ড মোৰ মাতৃভূমি এই পাঠটো পঢ়িবলৈ ওলাইছোঁ। লগতে মই ইয়াৰে অসমীয়া ভাঙনিও আগবঢ়াব চেষ্টা কৰিম। সাধাৰণতে কবিতাৰ ক্ষেত্ৰত সম্পূৰ্ণ শুদ্ধ অসমীয়া ভাঙনি কৰাটো অলপ কঠিন হয়, তথাপি মই চেষ্টা কৰিম। মাই নেটিভ লেণ্ড মোৰ মাতৃভূমি। He asked me, the old man by the street, blind, lonely, and poorer than me, tell me what my land is like. তেওঁ মোক সুধিছিলে, তেওঁ মানে এই বৃদ্ধ মানুহজনে এই ছোৱালীজনীক সুধিছিলে, কোৱাচোন কোৱা যে মোৰ মাতৃভূমিখন কেনেকুৱা। ব্লাইণ্ড মানে অন্ধ, লাণ্ডলি মানে অকলশৰীয়া, পুৰাৰ মানে দুখীয়া বা দুৰ্ভগীয়া। যে এই বৃদ্ধ মানুহগৰাকীয়ে ছোৱালীজনীক সুধিছিলে, কোৱাচোন কোৱা মোৰ মাতৃভূমিখন কেনেকুৱা। Breathe, Koka, I said, breathe deep. The warm air that reminds you of your childhood friends is what your land is like. উশাহ লোৱাচোন ককা, মই কৈছিলোঁ গভীৰ উশাহ লোৱা। এই যে উষ্ম বতাহজাক, যিজাক বতাহে তোমাৰ ল'ৰালি কালৰ বন্ধুবৰ্গক মনত পেলাই দিয়ে, সেয়াই হৈছে তোমাৰ মাতৃভূমি। The cool breeze on your face this morn, after last night's endless thunder and rain, is the peaceful breath of your land. The cool breeze, এই মৃদু বতাহজাক, মলয়া বতাহজাক, যি তোমাৰ মুখমণ্ডলত আজি ৰাতিপুৱা অনুভৱ কৰিছা, যোৱা নিশাৰ প্ৰচণ্ড ধুমুহা গাজনিৰ বৰষুণৰ পিছৰ এই মৃদু বতাহজাকে এই শান্তিময় প্ৰশান্তিৰ উশাহ দিয়ে যে, এয়াই হৈছে তোমাৰ মাতৃভূমি। The contented gargling of that little baby tied to her mother's sturdy back is the soil of which your land is made. Contented gargling means তাৰমানে সন্তুষ্টিতে কলমলাই থকা সেই শিশুটিয়ে যি মাতৃৰ কোলাত আৰামেৰে বান্ধ খাই আছে, আৰু সেই মাটিৰে তোমাৰ মাতৃভূমি গঠিত। The chorus of cuckoo and sparrows as they play around the treetops near is what shapes your native land. গছৰ ওপৰত সমবেত সংগীত পৰিৱেশন কৰি থকাৰ দৰে কলৰৱ কৰি থকা কুলি চৰাই আৰু ঘৰচিৰিকাৰ সেই কলৰৱ, সেই গান, সেই গানেই, সেই কলৰৱে তোমাৰ মাতৃভূমিৰ গঢ় দিছে। The distant roll of বিহু ঢোল, the পেঁপা and গগনা my neighbors play. দূৰত গুমগুমাই থকা সেই বিহু ঢোলৰ শব্দ, পেঁপা গগনাৰ মোৰ ওচৰত
ওচৰ চুবুৰীয়াৰ ঘৰত বাজি থকা পেঁপা গগনাৰ শব্দ, দ্য হেডি এৰোমা অফ পিঠা এণ্ড লাড়ু, পিঠা আৰু লাড়ুৰ যি সুস্বাদু সুবাস, দ্য চাণ্ট অফ ইভিনিং প্ৰেয়াৰ ইন দ্য নামঘৰ মছজিদ চাৰ্চ, দিছ মেক দ্য সোল অফ ইয়ৰ বিলভড লেণ্ড। সন্ধিয়াৰ সময়ত নামঘৰ মছজিদ চাৰ্চত সেই ভক্তিমূলক প্ৰাৰ্থনা যি বাজি থাকে আৰু এই সকলোবিলাকে সেই আত্মাই তোমাৰ প্ৰিয় মাতৃভূমিৰ গঢ় দিছে।